নমস্কার, ডিজিটাল লাইভলৈ স্বাগতম জানাইছো। মই বিষ্ণু শইকীয়াই। কেনে আছে আপোনাৰ সকল, আপোনাৰ বা প্ৰিয় অভিনেতা মোহন উৰফে দীপজ্যোতি কেওঁৰ? আজি কিছুদিন পূৰ্বে গুৱাহাটীৰ হেল্থ চিটি হাস্পতালত ভৰ্তি কৰা হৈছিল মোহনক, আৰু তাৰপিছতেই হাৰ্টৰ এটা জটিল অস্ত্ৰোপচাৰ সম্পন্ন হৈছিল জনপ্ৰিয় অভিনেতা মোহনৰ, বেহাৰবাৰী খ্যাত জনপ্ৰিয় অভিনেতা মোহনৰ এই অৱস্থাৰ পিছতে ৰাজ্যজুৰি আচলতে সকলোৱে উৎকণ্ঠিত হৈ আছিল। আচলতে মোহনৰ কি হৈছে বা মোহন কিমান অসুস্থ বা মোহন কেতিয়ালৈ ওলাই আহিব, আৰু আমি আপোনালোকক সেই খবৰটো দিবৰ কাৰণে লাইভত আহিছো। বেহাৰবাৰী অসুস্থ খ্যাত মোহনৰ অৱস্থা বৰ্তমান সুস্থিৰ বুলি জনাইছে হাস্পতাল কৰ্তৃপক্ষই। হয়তো কাইলৈৰ আবেলিৰ ভিতৰত বা বিয়লিৰ ভিতৰত মোহনক হাস্পতালৰ পৰা ৰিলিজ দিব পাৰে বা ৰিলিজ দিয়াৰ সম্ভাৱনা আছে। ইতিমধ্যে মই হেল্থ চিটি হাস্পতালৰ ফেচিলিটি ডাইৰেক্টৰ দীপৰাজ্যোতি আদি ডক্টৰৰ সৈতে মই কথা পাতিছিলোঁ, আৰু তেওঁলোকে জানিবলৈ দিয়া অনুসৰি যে শীঘ্ৰে মোহনক হাস্পতালৰ পৰা ৰিলিজ দিয়া হ'ব, আৰু মোহনৰ যিসমূহ পেৰামিটাৰ আছে সকলো ঠিকে আছে, সুকলমে আছে আৰু স্বাভাৱিকভাৱে আছে বুলি জানিবলৈ দিছে। কিন্তু এতিয়াও জেনেৰেল ৱাৰ্ডলৈ উলিয়াই অনা নাই মোহনক, কাৰণ আই চি চিত চিকিৎসকৰ নিৰীক্ষণ চলি আছে আৰু চিকিৎসকৰ নিৰীক্ষণত ৰখা হৈছে মোহনক, যিহেতু তেওঁৰ এটা জটিল অস্ত্ৰোপচাৰ সম্পন্ন হৈছিল, যিহেতু প্ৰাইমাৰী এনজিঅ'প্লাষ্টি কৰা হৈছিল, আৰু তাৰপিছত চিকিৎসকে তেওঁৰ সকলোখিনি দিশ পৰ্যালোচনা কৰিছিল বা নিৰীক্ষণ কৰিছিল, আৰু তাৰপিছতে এদিনৰ পিছতে যথেষ্টখিনি সুস্থ অৱস্থালৈ আহিছিল, কথা পাতিছিল আৰু এতিয়াও কথা পাতি আছে। আৰু যোৱাকালিৰ দিনটোত, বুধবাৰৰ দিনটোত যদি আমি চাওঁ, বুধবাৰৰ দিনটোত মোহনে হাস্পতালৰ কক্ষত অলপ খোজ কাঢ়িছিল বা কথা পাতিছিলে, যিসকল লোক আহিছিলে দুয়োজনক তেওঁ সাক্ষাৎ কৰিছিল, পৰিয়ালৰ লোকৰ সৈতেও কথা বতৰা পাতি আছিল, আৰু মোহনে কাইলৈ ভিতৰত হাস্পতালৰ পৰা ওলোৱাৰ সম্ভাৱনা প্ৰবল। ইতিমধ্যে আমি হাস্পতাল কৰ্তৃপক্ষৰ সৈতে কথা পাতিছিলোঁ, যিহেতু হাৰ্ট এটেকত আক্ৰান্ত হৈছিল, নগাঁৱত আছিল মোহন, 31ৰ নিশা নগাঁৱত আছিল মোহন, আৰু তাৰ পিছদিনা 1 জানুৱাৰী দিনাখনে বছৰৰ পহিলা দিনটোতে মোহনে হঠাৎ অসুস্থতা অনুভৱ কৰিছিল, হাতখন বিষোৱা বুলি ফোন কৰিছিল হেল্থ চিটি হাস্পতাললৈ, আৰু তেওঁলোকে লগে লগে মাতি পঠিয়াইছিল মোহনক, যে তেওঁ যিসকল চিকিৎসক আছিল তেওঁলোকে হয়তো কিছু উমান পাইছিল যে হাৰ্টৰ কিছু সমস্যা থাকিব পাৰে। গতিকে বিয়লি 3 বজাত, 1 জানুৱাৰীৰ দিনা বিয়লি 3 বজাত হেল্থ চিটি হাস্পতালত মোহন ভৰ্তি হৈছিল, আৰু চিকিৎসকে যেতিয়া যাৱতীয় পৰীক্ষা সম্পন্ন কৰিছিল বিভিন্ন ধৰণৰ দিশৰ, তাৰপিছতে পোহৰলৈ আহিছিল যে নাই, মোহন হাৰ্ট এটেকত আক্ৰান্ত হৈছে আৰু তাৎক্ষণিকভাৱে তেওঁক চিকিৎসাৰ প্ৰয়োজন হ'ব আৰু অস্ত্ৰোপচাৰ কৰিব লাগিব। লগে লগেই সেইদিনাই বিয়লিৰ ভাগলৈ মোহনক অস্ত্ৰোপচাৰ সম্পন্ন কৰা হয়, প্ৰাইমাৰী এনজিঅ'প্লাষ্টি কৰা হয় আৰু তেওঁৰ হাৰ্টত দুডাল ষ্টেণ্ট বহাই দিয়া হৈছে, যিটো প্ৰাইমাৰী এনজিঅ'প্লাষ্টিত কৰা হয় বা বহু লোকক কৰা হয়। কিন্তু তাৰপিছতে উৎকণ্ঠিত হৈছিল অসমৰ ৰাইজ যে মোহনৰ কি হৈছে বা কেতিয়া সুস্থ হ'ব, হঠাৎ সকলোকে হহুৱাই থকা অভিনেতাজনৰ এনেকুৱা এটা খবৰ যেতিয়া মানুহৰ মাজত আহিল বা মানুহৰ মাজলৈ গ'ল, লগে লগে বহু লোক উৎকণ্ঠিত হ'ল আৰু চবেই সুধি আছিলে যে মোহনৰ কি হৈছে, আৰু সকলোৱে তেওঁৰ আশু আৰোগ্য কামনা কৰিছিল, ছ'চিয়েল মিডিয়াত বহুতে পোষ্ট দিছিল, বহুতে কমেণ্ট কৰিছিল, সকলোৱে বিচাৰিছে যে মোহন যেনেকৈ আগতে সকলোকে হহুৱাই আছিল, যি তেওঁৰ দুৰ্দান্ত অভিনয় কৰিছিল, সকলোৱে জানে তেওঁৰ এটা অভিনয়শৈলী, এটা পৃথক অভিনয়শৈলী আছে মোহনৰ, আৰু মোহনৰ যি জনপ্ৰিয়তা আছে সেয়া আপোনালোকক হয়তো ক'ব নালাগে, অসমৰ প্ৰতিজন লোকে হয়তো মোহনক চিনি পায়। আৰু মোহন কোন বুলি ক'লে, তেওঁৰ নিজৰ নামটো যি দীপজ্যোতি কেওঁ বুলি ক'লে, কিন্তু যদিও কম মানুহে চিনি পায়, মোহন বুলি ক'লে আচলতে বেছি মানুহে চিনি পায় তাতকৈ। গতিকে মোহনৰ স্বাস্থ্যক লৈ অনুৰাগী বা শুভাকাংক্ষীসকলেও উদ্বিগ্নতা প্ৰকাশ কৰিছিল, আৰু এইবাৰ আমি আপোনালোকক জনাব বিচাৰিছোঁ, যিসকল নিউজ 18ৰ দৰ্শকে পলমকৈ এই লাইভটো চাই আছে, আমি আপোনালোকক জনাব বিচাৰিম যে মোহন সুস্থ হৈ উঠিছে, প্ৰায় সুস্থ হৈ উঠিছে, আৰু কাইলৈৰ ভিতৰত অৰ্থাৎ মোহনে শুকুৰবাৰৰ বিয়লি ভাগলৈ হয়তো হাস্পতাল কৰ্তৃপক্ষ কোৱা অনুসৰি তেওঁক ৰিলিজ দিব পাৰে। কিন্তু তাৰ পিছতো এটা কথা আছে যে মোহনে বহু দিনলৈকে হয়তো প্ৰায় এমাহৰো অধিক সময় তেওঁক সম্পূৰ্ণ জিৰণি ল'ব লাগিব, ৰেষ্ট ল'ব লাগিব, কোনো ধৰণৰ ষ্ট্ৰেছত থাকিব নোৱাৰিব, কাৰণ এটা তেওঁৰ জটিল অস্ত্ৰোপচাৰ সম্পন্ন হৈছে আৰু খুবেই জিৰণিৰ প্ৰয়োজন, যিহেতু বিভিন্ন সময়ত অসমৰ বিভিন্ন প্ৰান্তলৈ সাংস্কৃতিক অনুষ্ঠান কৰিবলৈ যায় মোহন, আকৌ একেদৰে তেওঁ বিভিন্ন কেইবাখনো ছবিটো জড়িত হৈ আছিল বা VCDটো তেওঁ সৰু গীততো তেওঁ জড়িত হৈ আছিল, গতিকে সেইখিনি সময়ছোৱাত বা সেই সময়ছোৱাত যিহেতু কোনো ধৰণৰ টাইম টেবুল মেইনটেইন কৰিব পৰা নাযায়, শ্বুটিঙৰ সময়ত হয়তো কেতিয়াবা শুওঁতে পলম হয় বা খোৱা বোৱাৰ কোনো ধৰণৰ নীতি নিয়ম নাথাকে, কাৰণ
খোৱাৰ যিটো এটা টাইম থাকে বা খোৱাৰ যিটো এটা সূচী থাকে সেই সূচীৰ কিছু ব্যাঘাত জন্মে। গতিকে এনেকুৱা ধৰণৰ কিছু কথা থাকিব পাৰে যাৰ পৰিপ্ৰেক্ষিতত হয়তো হাৰ্ট এটেকৰ দ্বাৰা সমস্যাত ভুগিবলগীয়া হ'ল অভিনেতাজন, এনেকুৱা ধৰণৰ এটা সন্দেহ কৰা হৈছে। গতিকে ষ্টেজ থকাটো স্বাভাৱিক যিহেতু তেওঁলোকে অভিনয় কৰে, বহু নিশালৈকে শ্বুটিং কৰে, একেদৰে বহু নিশা তেওঁলোকে উজাগৰে থাকি পুনৰ পুৱাৰ ভাগত আকৌ শ্বুটিঙলৈ দৌৰ মাৰি যাবলগীয়া হয়। গতিকে তেওঁলোকৰ টোপনি যথেষ্ট কম হয়, তাৰ ওপৰত ষ্ট্ৰেছ থাকে, যথেষ্ট খোৱা বোৱাৰ বিভিন্ন সমস্যা থাকে, এনেকুৱা ধৰণৰ কাৰণতে হয়তো তেওঁ হাৰ্ট এটেকত আক্ৰান্ত হ'বলগীয়া হ'ল। যি কি নহওক, সকলোৰে আশীৰ্বাদত আৰু ভাল খবৰ যে তেওঁ খুব সোনকালে সুস্থ হৈ উঠিছে। প্ৰাইমেৰী এনজিঅ'প্লাষ্টি কৰাৰ পিছত মোহনক চিকিৎসকে ICU-ত ৰাখিছে, নিৰীক্ষণ কৰা হৈছে, তেওঁৰ যিসমূহ শৰীৰৰ যিসমূহ পেৰামিটাৰ আছে সকলোখিনি ঠিকে আছে বুলি জানিবলৈ দিছে আৰু কথা পাতিছে। আমি আপোনালোকক পুনৰবাৰ জনাইছোঁ, খোজ কাঢ়িছে মোহনে, হয়তো কাইলৈ ভিতৰত মোহন ঘৰলৈ যাব পাৰিব, কিন্তু মোহনক হয়তো কিছুদিনলৈ আপোনালোকে অভিনয়ৰ জগতত দেখা নাপাব, কাৰণ চিকিৎসকে তেওঁক জিৰণিৰ পৰামৰ্শ প্ৰদান কৰিছে। কিছুদিন তেওঁ জিৰণি ল'ব লাগিব আৰু জিৰণি লোৱাৰ পিছত যেতিয়া তেওঁ পুনৰ সম্পূৰ্ণৰূপে সুস্থ হৈ আহিব তেতিয়া হয়তো আপোনালোকে আকৌ মোহনক আকৌ আগৰ দৰে আগৰ ৰূপতে দেখিবলৈ পাব। কিন্তু এই মুহূৰ্তত এটা ভাল খবৰ যে মোহনে কাইলৈ বিয়লি ভাগতে হয়তো মোহন ঘৰলৈ যাব পাৰিব আৰু এই পৰ্যন্ত তেওঁক কিন্তু ICU-ত ৰখা হৈছে হেল চিটি হাস্পাতালত আৰু চিকিৎসকে নিৰীক্ষণ কৰি আছে আৰু বৰ্তমান গোটেই তেওঁৰ শৰীৰৰ সকলোখিনি পেৰামিটাৰ ঠিকে আছে বুলি জানিবলৈ দিছে। পৰৱৰ্তী সময়ত আমি আপোনালোকক সকলোখিনি জনাম মোহনৰ বিষয়ে, মোহনৰ ইয়াৰ পৰৱৰ্তী সময়ত মোহনে কি কৰিব লাগিব বা কেনেধৰণে থাকিব লাগিব সেয়া সকলোকে জানে নিশ্চয়, যিহেতু এটা গুৰুতৰ অস্ত্ৰোপচাৰ সম্পন্ন হৈছে। কিন্তু কিছুদিনলৈ এইটো নিশ্চিত যে মোহনে কিছুদিনলৈ অভিনয় জগতৰ পৰা অকণমান আঁতৰি থাকিব লাগিব, স্বাস্থ্যজনিত কাৰণত, অইন কোনো কাৰণ নাই, কাৰণ তেওঁক জিৰণিৰ যথেষ্ট প্ৰয়োজন হ'ব আৰু জিৰণি লোৱাৰ পিছত তেওঁ যেতিয়া সম্পূৰ্ণৰূপে সুস্থ হৈ উঠিব তাৰপিছত পুনৰ আপোনালোকৰ মাজলৈ মোহন আহিব বা তেওঁ অভিনয় কৰিব আৰু সেই মোহনক আপোনালোকে পুনৰ দেখিবলৈ পাব। এই মুহূৰ্তত আপোনালোকৰ মাজৰ পৰা বিদায় ল'বলৈ ওলাইছোঁ। পৰৱৰ্তী সময়ত News18ৰ ডিজিটেল প্ৰায় চাই থাকিব, সকলোকে আমি প্ৰতি মুহূৰ্তৰ তথ্য বিভিন্ন বাতৰি আপোনালোকক দি যাবলৈ চেষ্টা কৰিম। ধন্যবাদ।